৩৬টা জাতীয় সংগঠনেৰ যৌথ প্ৰতিবাদ। বহিৰাগত ব্যবসায়িক হুঙ্কাৰ প্ৰতিবাদকাৰীৰ। ৰাষ্ট্ৰীয় পৰ্যায়েৰ মহিলা কেন্দ্ৰে আক্ৰমণ কৰাৰ পাছৰে পৰা উত্তপ্ত হয়ে আছে শিবসাগৰেৰ পৰিস্থিতি। ১৭ বছৰীয়া পাঞ্জা খেলুৱৈগৰাকীক আক্রমণ করা প্রতিজন অভিযুক্ত কঠোর শাস্তি বিহার লগতে অভিযুক্তর হয়ে মাত মতা তথা আইনী সাহায্যের ব্যবস্থা করা সকলক রাজহুয়াকৈ ক্ষমা খোঁজার দাবি প্রতিবাদকারীর। এই পর্যন্ত মাওয়াৰী পট্টিৰ প্ৰতিখন দোকান বন্ধ থাকিব বলে প্ৰশাসনে আমাক আজি শিবসাগৰত খিলঞ্জীয়া স্বার্থ বিপন্ন হয়েছে। শিবসাগর অসমীয়া নিজের জাতি মাটি ভেটি হেরুয়া উপক্রম হয়েছে। এই উপক্রম হওয়ার পরিণতিত শিবসাগর মাজমজিয়ার এগারী আমার জীয়ারী কলগিরি জীয়ারীক বহিরাগত বনিয়ায় গাত হাত দিছে, কাপড় ফালিছে। তাক লৈ শিবসাগর প্রতিবাদ হয়েছে। তাক লৈ শিবসাগর জাতি বর্ণ ধর্ম নিবিড়ে রাইজ রাজপথলে ওলাইছে। এই কারণে যে অসমীয়ার অস্তিত্ব রক্ষা করব লাগিব, খিলঞ্জীয়া প্রভুত্ব রক্ষা করব লাগিব আর বহিরাগত দবদবনি আমি ইমানতে শেষ করব লাগিব। শিবসাগরের পর্যায়ক্রমে যোরহাট ডিব্রুগড় তিনিচুকীয়াকে আদি করে উজনি আমার অস্তিত্ব রক্ষা এখন শেষ সংগ্রাম আমি আরম্ভ করেছো। কোনো কারণতে আমার অসমীয়ার দবদবনি আমি মানি নলওঁ। যিসকলে জাতীয়তাবাদ শেষ কৰিব বিচাৰিছে তেখেতসকলক আমি আজি দেখুৱাই দিম শিবসাগৰৰ পৰা অসমীয়া জাতীয়তাবাদ কি। অসমীয়া ৰাইজৰ ওচৰত পথাৰো থাকিব, বজাৰো থাকিব, সম্পদো থাকিব, অধিকাৰো থাকিব। এইটো আমাৰ হ'ব, অধিকাৰ আমাৰ হ'ব। শিবসাগৰত বহিৰাগত লোকক ভূমি ক্ৰয় বিক্ৰয় কৰাত বাধা দিয়াৰ দাবী প্ৰতিবাদকাৰী। শিবসাগৰত বহিৰাগত লোকক ভূমি ক্ৰয় বিক্ৰয় কৰাত বাধা দিয়াৰ দাবী প্ৰতিবাদকাৰীৰ। যিদিনাখনিলৈকে আমাৰ লগত বহিৰাগত বনিয়াৰ গোষ্ঠীৰ এটা সেটেলমেন্ট নহয় সেই পৰ্যন্ত মাওয়াৰী পট্টিৰ প্ৰতিখন দোকান বন্ধ থাকিব বুলি প্ৰশাসনে আমাক এছুৰেন্স দিয়ে। আজিৰ পৰা এখন সংগ্ৰাম, এই সংগ্ৰামখন আঁঠু কাঢ়ি কাণত ধৰি জীয়াই থকাৰ সংগ্ৰাম নহয়। সেই কাৰণে আমি কওঁ, হ'ব পাৰো আমি দুখীয়া, আমি তহঁতৰ গোলাম নহয়। আঁঠু কাঢ়ি অধিকাৰ খোজা আমাৰ নিয়ম নহয়। সূৰ্যবিঞ্চৰে মহিয়ান জাতি তৰিলে দেশ মৰিলে স্বৰ্গ। আকৌ কৈ দিছো অসম পুলিচক, তৰিলে দেশ মৰিলে স্বৰ্গ। এইবিলাক আৰু হ'ব। বহুত হল গুণ্ডামি, বহুত গুণ্ডামি হল। ১৭ চনৰ পৰা মাৰ খাই আহিছো, ১৭ চনৰ পৰা আমাৰ মানুহ মাৰি আহি আৰু ১৭ চনৰ পৰা এইবাৰ আমি নোলোৱা হেঁতেন আজিও এইকেইটা জেলত নাযায়। আমি ৰাজপথত নোহোৱা হেঁতেন শিবসাগৰ থানাত অচিত টেবুলত বহি লাল চাহ চিংৰা খাই জামিন দি দিলে। বহিরাগত নেতৃত্ব থকা শিবসাগরের প্রতিটি দল সংগঠনের উপর নিষেধাজ্ঞা আরোপ করার দাবি ৩০টা জাতীয় সংগঠনের। আজিৰ তাৰিখৰ পৰা শিবসাগৰত অনা অসমীয়াই সংগঠন কৰা সম্পূৰ্ণৰূপে আমি বন্ধ কৰি দিছোঁ। ইয়াত ভোজপুৰী ছাত্ৰ সন্থা, ইয়াত মাৰোৱাৰী আপোনাৰ যুৱ মঞ্চ, বেংগলী যুৱ ছাত্ৰ ফেডাৰেশ্যন, এইবিলাকে আৰু অসমত সংগঠন কৰিব নোৱাৰিব। অসমত যদি আছে, অসমীয়া যদি জাতিৰ উত্থান হোৱাটো বিচাৰে, অসমৰ থলুৱা জাতীয় জনগোষ্ঠীয় দল সংগঠনসমূহৰ লগত একত্ৰিতভাৱে কাম কৰিব লাগিব। অনাকাঙ্ক্ষিত ঘটনাৰ পৰা হাত সাৰিবলৈ প্ৰতিবাদ চলি থকা সময়ত দোকান পোহাৰ বন্ধ ৰাখিবলৈ আহ্বান জনাই শিৱদৌলৰ সন্মুখৰ পৰা সমদল কৰি আগবাঢ়িল প্ৰতিবাদকাৰী। 13 আগষ্টৰ এটা ঘটনাৰ পৰিণতিত এইদৰে উত্তাল হল শিবসাগৰ চহৰ। সেইদিনা এখন গাড়ীত যুৱক এজনৰ সৈতে বহি থকা ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈৰ ওপৰত চলিছিল ভয়ংকৰ আক্ৰমণ। খেলুৱৈগৰাকীক মাৰধৰ কৰাৰ অভিযোগ উঠিছিল অজয় লাহতি, অৰুণ লাহতি আৰু মনীষ পদ্মাৰ নামৰ লোক তিনিজনৰ বিৰুদ্ধে। ইতিমধ্যে অৰুণ লাহতি আৰু মনীষ পদ্মাৰক শিবসাগৰত গ্ৰেপ্তাৰ কৰাৰ বিপৰীতে পলাতক হৈ আছে অজয় লাহতি নামৰ তৃতীয়টো অভিযুক্ত। গ্রেপ্তারের পাছত অরুণ লাহতি আর মনীষ পদ্মারক আইনি যুদ্ধত সহায় নকরার আহ্বান জানাইছিল দল সংগঠনে। কিন্তু একাংশ লোকে এই আহ্বান উপেক্ষা করার বাবে ক্ষোভিত হয়ে পড়িল স্থানীয় দল সংগঠনের নেতা কর্মী। চিকিৎসার পাছত ১৭ বছরীয়া রাষ্ট্রীয় পাঞ্জা খেলুৱৈগৰাকী ঘৰ পাওয়াৰ পাছতো শান্ত নহল পৰিস্থিতি। ১৩ আগষ্টৰ পাছত অসমীয়া ব্যৱসায়িক গোষ্ঠীৰ বিৰুদ্ধে পঞ্জীভূত ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিল সোমবাৰে পুৱা। শিৱদৌলৰ সন্মুখৰ পৰা আৰম্ভ হোৱা প্ৰতিবাদী সমদল শিৱসাগৰ চহৰৰ বাজাৰে আগবাঢ়ি যোৱাৰ সময়ত ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰশ্ন হয়, খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বন্ধ কৰক, বহিৰাগতৰ দপদপনি নচলিব আদি শ্লোগানেৰে উত্তপ্ত হোৱা পৰিস্থিতি শান্ত হবনে শিৱসাগৰত? শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।